আন্তঃৰাষ্ট্ৰীয় বিভিন্ন বঁটাৰে বিভূষিত হিন্দী চুটি ছবি চৰিৰ নিৰ্মাতাসকলে আন এক বিষয়ত কলাত্মক আৰু মনোৰঞ্জনমূলক হিন্দী ভাষাৰ প্ৰকল্প নিৰ্মাণৰ বাবে সাজু হৈছে। চুটি ছবিখনৰ কাহিনীটো শিশুসকলে জ্ঞান লাভৰ সময়ত সন্মুখীন হোৱা অক্ষমতা আৰু শিশুসকলৰ প্ৰত্যাহ্বানৰ ওপৰত আধাৰিত। চুটি ছবিখনৰ কাহিনীকাৰ আৰু প্ৰযোজক জ্যোৎস্না নেওগ। ছবিখনৰ দৃশ্যায়ন কৰা হৈছে ডিগবোৰ সৈমাৰ বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত। চুটি ছবিখনত সৌমাৰ বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেও অভিনয়ৰ সুযোগ লাভ কৰিছে। 5 আগষ্টত সৌমাৰ বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত চুটি ছবিখনৰ শ্বুটিং সম্পন্ন কৰা হয়। শিক্ষাৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হোৱা শিশুসকল মানসিকভাৱে কেনে পৰিস্থিতিৰ মাজেৰে দিন অতিবাহিত কৰিবলগীয়া হৈছে সেই দিশটোৰ ক্ষেত্ৰত সজাগতা সৃষ্টি কৰাই চুটি ছবিখনৰ মূল উদ্দেশ্য। ছবিখন ৰাজহুৱাভাৱে উপলব্ধ কৰা বা চলচ্চিত্ৰ গৃহত মুক্তিৰ পূৰ্বে আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱলৈ প্ৰেৰণ কৰা হ'ব। ৰশ্মিতা গোস্বামী, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।